আমি এনকে টিভিত আমি পুৱাৰে পৰা সেই ভাইৰেল হোৱা ভিডিঅ'টো আমি সম্প্ৰচাৰ কৰিছিলোঁ। আমি আৰক্ষীক বাধ্য কৰাইছিলোঁ যে যিটো এটা নিৰ্মম কাণ্ড সংঘটিত হৈছিল গুৱাহাটী মহানগৰীৰ মাজমজিয়াত, তাৰপিছত একাংশ ছ'চিয়েল মিডিয়া যোগে এই ভিডিঅ'টো ভাইৰেল হৈ পৰিছিল আৰু এই নিৰ্মম ঘটনাটোক লৈ প্ৰতিজন লোকে এক প্ৰকাৰ গৰিহণা জনাইছিল। আৰু মই সেই স্থানত উপস্থিত আছোঁ যিটুকুৰা স্থানত সেই ঘটনাটো সংঘটিত হৈছিল। এয়া এখন আম্বা ষ্ট'ৰ নামৰ এখন গ্ৰ'চাৰীৰ এখন দোকান হয় আৰু এই ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ গৰাকী যিগৰাকী আমি ভিডিঅ' দেখুৱাইছোঁ, অৰূপ শৰ্মা নামৰ লোকজনৰ আমি ভিজুৱেল দেখুৱাইছোঁ, য'ত এগৰাকী 70 বছৰৰ ঊৰ্ধৰ এগৰাকী মহিলাক ওপৰ জপৰি আক্ৰমণ কৰিছিল আৰু এই ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ গৰাকীগৰাকীয়ে সেইধৰণৰ নিৰ্মম কাণ্ড সংঘটিত কৰিছিল এই টুকুৰা স্থানত। অৰ্থাৎ দোকানত কিছু সামগ্ৰী চুৰিৰ অভিযোগক লৈ সেই মহিলাগৰাকীক যিধৰণে ওপৰ জপৰি আক্ৰমণ কৰা হৈছিল, আনকি শৰীৰৰ কাপোৰ ফালি যিধৰণৰ এটা যি অমানসিক যি তৃপ্তি লাভ কৰিছিল। কিন্তু তাতকৈ দুৰ্ভাগ্যজনক বিষয় এয়া হৈছে বেটেলিয়ান গেট লুটুমাৰ প্ৰতিজন লোক অহা যোৱা কৰে, অতিকৈ ব্যস্ত অঞ্চল, কিন্তু সেই সময়ত মানৱতা ক'ত হেৰাইছিল এই ধৰণৰ এটা প্ৰশ্ন আমি পুৱাৰ পৰা উত্থাপন কৰি আছোঁ। কাৰণ যিধৰণৰ ঘটনাটো সংঘটিত হৈছিল, এজন লোকে মোবাইলত সেই ভিডিঅ'টো বন্দী কৰিছিল, একাংশ লোকে ৰাজপথেৰে আহ যাহ কৰি আছিল, কিন্তু মানৱতাৰ কথা যিটো আমি ধিক মানৱতা ধৰণৰ এটা আমি শ্লোগান লৈ আমি যিধৰণে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, তেতিয়া আমি বাধ্য কৰাইছিলোঁ আৰক্ষীক যে এই ধৰণৰ ঘটনা সঁচাকৈ এটা খুব দুৰ্ভাগ্যজনক ঘটনা আৰু ঘটনাটোক লৈ একাংশ স্থানীয় লোক আছে, মই তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম। গম পাইছিল চাগে কি হৈছিল কি হোৱা নাই? এই সিমান সেনেকুৱা গম পোৱা নাই আৰু, আহি থাকোঁতে দেখা পাইছোঁ মাৰিছিলে, গুচি গৈছে। নাই আমি নাজানো। আপোনাৰ দোকানৰ গৰাকী আপুনি চাগে? কোন দাদা, দোকান খোলা আছিলে ঘটনাটো সময়ত? দোকানটো খোলা আছিলে, আমাৰ ইয়াতে হোৱা নাই, তাতে হৈছে মুৰ্গী দোকানটোৰ ওচৰত, চকলেটৰ টেমা লৈ যায় কিনে তাতে পেলাই দিছে। দেখিছিল দেখিছোঁ আমি যেতিয়া আমি বজাৰ গৈছিলোঁ, বজাৰৰ পৰা আহি চাইছোঁ এইটো কিবা হৈ আছে, তাৰপিছত চালোঁ কেতিয়া এই কালি দুপৰীয়া। অংকিতা, এটা কথা স্পষ্ট হৈ পৰিছে, যিটো ভাইৰেল ভিডিঅ' বুলি কোৱা হৈছিলে সেই ভিডিঅ'টো যোৱাকালি দুপৰীয়াৰ, অৰ্থাৎ প্ৰায় 24 ঘণ্টাৰ সময়ৰ ভিতৰতে কিন্তু আৰক্ষীৰ এটা সক্ৰিয়তা দেখিবলৈ পোৱা গৈছে। আৰু এনকে টিভিত আমি পুৱাৰে পৰা যিধৰণে আমি বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ যে যি ধৰণৰ এটা নিৰ্মম কাণ্ড, আৰু সেই পুনৰ মই ব্যৱসায়িক প্ৰতিষ্ঠানখন দেখুৱাম, আশিক আহমেদ আছে মোৰ লগত, আশিক আহমেদে দেখুৱাইছে ইয়াৰ পৰিৱেশসমূহ। আৰু আম্বা ষ্ট'ৰ নামৰ এই প্ৰতিষ্ঠানখনৰ গৰাকী অৰূপ শৰ্মাক বৰ্তমান ফটাহিল আম্বাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু ভুক্তভোগী মহিলাগৰাকীকো আৰক্ষীয়ে উদ্ধাৰ কৰিছে। তেওঁক বৰ্তমান স্বাস্থ্য পৰীক্ষাৰ বাবে যি ধীৰেণপাৰাৰ যি চিকিৎসালয় আছে, চৰকাৰী চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। গতিকে আমি পৰৱৰ্তী সময়ছোৱাত আমি মহিলাগৰাকীৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম, অৰূপ শৰ্মা নামৰ যিগৰাকী অভিযুক্ত সেই লোকজনৰ আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম যে কিহৰ কাৰণে তেওঁ এই অমানসিক এটা পৰিস্থিতিৰ সন্মুখীন কৰাইছিল, ওপৰজুপৰি মহিলাগৰাকীক নিৰ্মম অত্যাচাৰ কৰিছিল। আৰু সেই স্থান মই দেখুৱাইছোঁ, অতি ব্যস্ত অঞ্চল এয়া বেটেলিয়ান গেট লুটুমাৰ, অতিকৈ ব্যস্ত অঞ্চল। আৰু অহা যোৱা যিটো ভিডিঅ' কৰি থকা হৈছিল, ভিডিঅ'টো কৰা সময়তো কিন্তু একাংশ লোকে এই পথেৰে অহা যোৱা কৰে আমি দেখিবলৈ পাইছিলোঁ। কিন্তু এনেধৰণৰ এটা ব্যস্ত অঞ্চলত যি স্থানৰ সন্মুখভাগত যদি আপুনি লক্ষ্য কৰে, তেতিয়াহ'লে বৰ্ষাপাৰা ষ্টেডিয়াম অতিকৈ ব্যস্ত অঞ্চল আৰু এই স্থানত এই ধৰণৰ এটা ঘটনা সংঘটিত হৈছে। আৰু আমি কিছু সময় পিছত ফটাহিল আম্বাৰী থানালৈ যাম, আমি আৰক্ষীৰ মতামত ল'বলৈ আমি ভুক্তভোগী যি মহিলাগৰাকীৰ লগতে আমি অভিযুক্ত অৰূপ শৰ্মাৰো আমি ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম।